নমস্কাৰ, মই ডক্টৰ দীপামণি হালৈ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ সহকাৰী অধ্যাপিকা। মই আজিৰ পাঠদান কাৰ্যসূচীলৈ আপোনালোকক আদৰণি জনাইছোঁ। আমি আজি পাঠদান কাৰ্যসূচীত আলোচনা কৰিবলগীয়া বিষয়টো হৈছে ভাষা বিজ্ঞান, ব্যাকৰণ আৰু মান্য ভাষা। ভাষা বিজ্ঞান, ব্যাকৰণ বা মান্য ভাষা, এই তিনিটা বিষয়ে আলোচনা কৰাৰ আগতে আমি ভাষা কি সেই সম্পৰ্কে জানি লোৱা ভাল হ'ব। ভাষা হৈছে মানুহৰ ভাৱ প্ৰকাশৰ প্ৰধান মাধ্যম। মানুহে নিজৰ মনৰ ভাৱ বিভিন্ন মাধ্যমৰ সহায়ত প্ৰকাশ কৰিব পাৰে। শাৰীৰিক অংগী ভংগীৰ সহায়ত প্ৰকাশ কৰিব পাৰে, প্ৰতীকৰ সহায়ত প্ৰকাশ কৰিব পাৰে, বিভিন্ন ধ্বনি সৃষ্টিৰে প্ৰকাশ কৰিব পাৰে। কিন্তু এই সকলো মাধ্যমৰ তুলনাত ভাষা হৈছে যথেষ্ট গুৰুত্বপূৰ্ণ, কাৰণ ভাষাৰ জৰিয়তে মানুহে যিমান ব্যাপকভাৱে নিজৰ মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰিব পাৰে সিমান ব্যাপকভাৱে আন মাধ্যমসমূহৰ জৰিয়তে প্ৰকাশ কৰিব নোৱাৰে। দৰাচলতে ভাষাই মানুহক আন জীৱৰ পৰা পৃথক কৰিছে। আন জীৱ জন্তুৱেও বিভিন্ন ধৰণৰ ধ্বনি সৃষ্টিৰে নিজৰ মনৰ ভাৱ প্ৰকাশ কৰিব পাৰে যদিও মানুহৰ তুলনাত সিহঁতৰ সীমাবদ্ধতা বহুত আছে। মানুহে যিধৰণে মুখেৰে কথা ক'ব পাৰে আন জীৱ জন্তুৱে তেনেধৰণে নোৱাৰে। মানুহে নতুন পৰিস্থিতিত বিভিন্ন ধৰণে কথা কৈ নিজৰ ভাৱ আনক বুজাব পাৰে, কিন্তু আন জীৱ জন্তুৰ সেয়া নাই। সেইকাৰণে ভাষা কোৱা ক্ষমতাই মানুহক আন জীৱ জন্তুৰ পৰা শ্ৰেষ্ঠতা প্ৰদান কৰিছে। আমি ক'ব পাৰোঁ মানৱ সভ্যতাৰ ইমান অগ্ৰগতিৰ মূলতে হৈছে ভাষাৰ ব্যৱহাৰ। সেয়েহে সভ্যতাৰ অগ্ৰগতিৰ লগে লগে মানুহে ভাষা সম্পৰ্কে সচেতন হৈ উঠি ভাষাৰ স্বৰূপ, প্ৰকৃতি, ভাষাৰ গঠন, ভাষাৰ উপাদান ইত্যাদি জানিবলৈ আগ্ৰহী হৈ উঠিছে। সেয়েহে প্ৰাচীন কালৰে পৰা বৰ্তমান পৰ্যন্ত মানুহে ভাষা অধ্যয়নত প্ৰবৃত্ত হোৱা দেখা যায়। মৌখিক ভাষাই যেতিয়া লিখিত ৰূপ লাভ কৰিছে তেতিয়াই মানুহে ভাষাৰ বিভিন্ন নিয়ম প্ৰণালী উদ্ঘাটন কৰিবলৈ অহৰহ প্ৰবৃত্ত হৈছে। ভাষা বিজ্ঞান আৰু ব্যাকৰণ তেনে ভাষা অধ্যয়নৰে দুটা ধাৰা। এতিয়া আমি ভাষা অধ্যয়নৰ ধাৰা সম্পৰ্কে কিছু কথা কওঁ। মানৱ সভ্যতাৰ ইতিহাস যদি আমি পৰ্যালোচনা কৰি চাওঁ তেনেহ'লে আমি দেখা পাওঁ দুখন দেশত অতি প্ৰাচীন কালৰে পৰা ভাষা অধ্যয়নৰ পৰম্পৰা সৃষ্টি হৈ আহিছে। প্ৰাচ্যৰ ক্ষেত্ৰত ভাৰতীয় আৰ্যসকলে আৰু পাশ্চাত্যৰ দেশসমূহৰ ভিতৰত গ্ৰীচ দেশত গ্ৰীকসকলে ভাষাৰ স্বৰূপ প্ৰকৃতি সম্পৰ্কে অধ্যয়ন কৰি আহিছিল। ভাৰতবৰ্ষৰ ক্ষেত্ৰত প্ৰায় 2500 বছৰৰ আগতেই আৰু গ্ৰীক দেশৰ ক্ষেত্ৰত খ্ৰীষ্টপূৰ্ব 3-4 শতিকামানৰে পৰা ভাষা অধ্যয়নৰ পৰম্পৰা আৰম্ভ হোৱা দেখা যায়। পুৰণি কালৰ ভাৰতবৰ্ষত ভাষা অধ্যয়নৰ ধাৰাটোক ব্যাকৰণ ৰূপে আৰু গ্ৰীচ দেশত গ্ৰামাটিকে অভিধাৰে বুজোৱা হৈছিল। এই অধ্যয়ন ভাষাৰ ভুল শুদ্ধ বিচাৰৰ সৈতে জড়িত আছিল। সময়ৰ লগে লগে ই তেনে নিৰ্দেশাত্মক দৃষ্টিভংগীৰ পৰা মুক্ত হৈ ভাষাৰ বৈশিষ্ট্যসমূহৰ বিতং অধ্যয়নৰ ধাৰণাৰে পুষ্ট হৈছে আৰু ভাষা বিজ্ঞান অভিধাৰে পৰিচিত হৈছে। গতিকে ব্যাকৰণ আৰু ভাষা বিজ্ঞান উভয়ৰে মাজত আমি তত্ত্বগত আৰু দৃষ্টিভংগীগত পাৰ্থক্যও দেখিবলৈ পাওঁ। এতিয়া আমি ব্যাকৰণ সম্পৰ্কে কিছু কথা জানি লওঁ। আমি আগতে কৈয়ে আহিছোঁ প্ৰাচ্য আৰু পাশ্চাত্য উভয় দিশতেই আমি বহুত প্ৰাচীন কালৰে পৰা ভাষা অধ্যয়নৰ পৰম্পৰা আমি পাওঁ। প্ৰাচ্যৰ ক্ষেত্ৰত বৈদিক যুগতেই ঋষি মুনিসকলে বৈদিক সাহিত্যত পবিত্ৰতা ৰক্ষা কৰাৰ কাৰণে ভাষা অধ্যয়নত প্ৰবৃত্ত হৈছিল। একেধৰণে গ্ৰীচ দেশতো ধ্ৰুপদী সাহিত্য বিশেষকৈ হোমাৰৰ ইলিয়াড আৰু অডিচিৰ পাঠ শুদ্ধ ৰূপত ৰাখিবলৈ ভাষা অধ্যয়ন কৰিছিল। দুয়ো দেশৰ ভাষা চিন্তাৰ মাজত ব্যৱধান আছে, কিন্তু উভয় দেশৰে ভাষা অধ্যয়নৰ দৃষ্টিভংগী হৈছে নিৰ্দেশাত্মক।
ভাৰতবৰ্ষত ইয়াক আমি ব্যাকৰণ বুলি কৈছোঁ আৰু গ্ৰীক দেশৰ ক্ষেত্ৰত ইয়াক আমি গ্ৰামাটিকে বুলি কোৱা পাওঁ। ব্যাকৰণ শব্দৰ মূল বিচাৰি গ'লে আমি দেখা পাওঁ সংস্কৃত বিয়া ক্ৰি অন নত। এই শব্দকেইটাৰ পৰা ব্যাকৰণ শব্দটোৰ উৎপত্তি হৈছে। বি মানে হৈছে বিশেষ্য বা বিশেষ, আ মানে সম্যক, ক্ৰি মানে কৰ, অৰ্থাৎ ব্যকৃত কৰা বা ভাষাৰ গাঁথনিক উপাদানবোৰৰ বিশেষ আৰু সম্যক বিশ্লেষণ কৰা। পাণিনি, পতঞ্জলি, চন্দ্ৰভূমি আদিয়ে ভাৰতবৰ্ষত ব্যাকৰণ ৰচনাৰ পৰম্পৰা আৰম্ভ কৰিছিল। পাণিনিৰ অষ্টাধ্যায়ী ব্যাকৰণ পৃথিৱী বিখ্যাত ব্যাকৰণ। এই ব্যাকৰণখনক মানৱ বুদ্ধিমত্তাৰ সৰ্বোৎকৃষ্ট নিদৰ্শন বুলিও অভিহিত কৰা হয়। এই ব্যাকৰণখনে পাশ্চাত্যৰ পণ্ডিতসকলক ভাষা সম্পৰ্কে বিভিন্ন চিন্তাৰ খোৰাক যোগাই আহিছে। পাশ্চাত্যৰ ভাষা চৰ্চাৰ ইতিহাসক আমি খ্ৰীষ্টপূৰ্ব তৃতীয় চতুৰ্থ শতিকাৰ পৰা বৰ্তমানলৈকে এটা পৰিক্ৰমাত বিভাজন কৰি ল'ব পাৰোঁ। তিনিটা পৰিক্ৰমা আমি পাওঁ, এটা ব্যাকৰণ, এটা ভাষাতত্ত্ব আৰু ভাষা বিজ্ঞান। কালানুগতভাৱে ব্যাকৰণ হৈছে প্ৰথমটো পৰ্যায় আৰু ভাষা বিজ্ঞান হৈছে শেষৰটো পৰ্যায়। ব্যাকৰণৰ ইংৰাজী প্ৰতিশব্দ হৈছে গ্ৰামাৰ। গ্ৰীক ভাষাৰ গ্ৰামাটিকে শব্দৰ পৰা লেটিন ভাষাত গ্ৰামেটিচিয়া আৰু ইংৰাজীত গ্ৰামাৰ হৈছে। ইও প্ৰাচ্য ব্যাকৰণৰ ধাৰণাৰ দৰে নিৰ্দেশাত্মক আছিল। ভাষাৰ শুদ্ধ অশুদ্ধ বিচাৰ আছিল ইয়াৰো লক্ষ্য। ভাষাৰ ব্যাকৰণকাৰসকলে কিছুমান সূত্ৰ নিৰ্দেশ কৰিছিল আৰু সেইমতে সাহিত্যিক মৰ্যাদাপ্ৰাপ্ত কোনো ভাষাৰ বৰ্ণনা কৰা হৈছিল। গতিকে ধাৰণা কৰিব পাৰি পাশ্চাত্যৰ ব্যাকৰণো আছিল অনুশাসন ধৰ্মী। ভাষাৰ বিশ্লেষণ সন্দৰ্ভত আমি আজিকালিও ব্যাকৰণ শব্দটো ব্যৱহাৰ কৰোঁ। ই যে কেৱল প্ৰাচীনকালতেই হোৱা ভাষা অধ্যয়নৰ এটা ধাৰা সেয়া নহয়, সম্প্ৰতিও ভাষাৰ বিশ্লেষণ সন্দৰ্ভত আমি ব্যাকৰণ শব্দটো প্ৰায়ে ব্যৱহাৰ হোৱা দেখিবলৈ পাওঁ। অৱশ্যে ই আগতকৈ কিছু পৰিৱৰ্তিত হৈছে, তথাপি নিৰ্দেশাত্মক প্ৰকৃতিৰ পৰা সম্পূৰ্ণ মুক্ত হ'ব পৰা নাই। ব্যাকৰণে সাধাৰণতে ভাষাৰ লিখিত বা সাহিত্যিক ৰূপটোক শুদ্ধ বুলি গণ্য কৰে আৰু সেই ৰূপত বিৱৰণ দিয়ে। সেয়ে সাধাৰণ মানুহৰ ধাৰণা ব্যাকৰণৰ সহায়ত আমি কোনো ভাষা শুদ্ধকৈ ক'ব আৰু লিখিব পাৰোঁ। অৱশ্যে আজিকালি আধুনিক ভাষা বিজ্ঞানীসকলে ব্যাকৰণৰ এই ধাৰণাটো মানি লোৱা নাই। তেওঁলোকৰ মতে ব্যাকৰণে ভাষাৰ গাঁথনিক ৰূপৰ সামগ্ৰিক বিচাৰ বিশ্লেষণ কৰিব লাগে। সেয়া হ'লেও এতিয়া উপলব্ধ হোৱা ব্যাকৰণ পুথিসমূহত আমি ব্যাকৰণৰ বা ভাষা এটাৰ সামগ্ৰিক গঠনৰ আলোচনা হোৱা দেখিবলৈ নাপাওঁ। এতিয়াও আমি ব্যাকৰণ পুথিসমূহত ভাষা এটাৰ খণ্ডিত ৰূপৰহে আলোচনা হোৱা দেখিবলৈ পাওঁ। এতিয়া আমি ভাষা বিজ্ঞাননো কি সেই সম্পৰ্কে কিছু কথা আমি আলোচনা কৰোঁ। ভাষা বিজ্ঞান এই শব্দটোৰ প্ৰচলন ঊনবিংশ শতিকাৰ শেষাৰ্ধৰ পৰা হৈ আহিছে। ইয়াৰ ইংৰাজী প্ৰতিশব্দ হৈছে লিংগুইষ্টিক্স। এই শব্দটো লেটিন ভাষাৰ পৰা অহা। লেটিন ভাষাৰ লিংগুৱা অৰ্থাৎ মাত বা কথা আৰু ষ্টিক্স তত্ত্ব বা জ্ঞান, এই দুটা শব্দৰ পৰা লিংগুইষ্টিক্স শব্দটোৰ উৎপত্তি হৈছে। অসমীয়াত যদি আমি এই শব্দটোৰ অৰ্থ ব্যাখ্যা কৰিবলগীয়া হয় তেনেহ'লে আমি ক'ব পাৰোঁ যে ভাষাৰ জ্ঞানেই হৈছে লিংগুইষ্টিক্স বা ভাষা বিজ্ঞান। এতিয়া ভাষা বিজ্ঞান বুলি কোৱাৰ লগে লগে তাত আমি দেখিছোঁ বিজ্ঞান শব্দটো জড়িত হৈ আছে। বিজ্ঞান মানে হৈছে বিশেষ জ্ঞান। কোনো এটা বিষয় সম্বন্ধে যেতিয়া প্ৰণালীবদ্ধভাৱে পুংখানুপুংখভাৱে আলোচনা কৰা হয় তেতিয়া তাক আমি বিজ্ঞানৰূপে অভিহিত কৰোঁ। গতিকে ভাষা বিজ্ঞান বুলিলে আমি ক'ব পাৰোঁ
যে ভাষার বিজ্ঞানসম্মত আলোচনায় হয়েছে ভাষা বিজ্ঞান। ই ভাষার সুস্পষ্ট প্রণালীবদ্ধ আর বস্তুধর্মী অধ্যয়নক বুঝায়। ভাষা এটার চারিটা উপাদান থাকে, ধ্বনি, রূপ, অর্থ আর বাক্য। গতি এই চারিটা উপাদানে এটা ভাষা কেনেদরে গঠিত হয়, এটা ভাষা আন এটা ভাষার কেনে ধরনের পৃথক হব পারে, এটা ভাষার নো মূল কি, এটা ভাষার ক্রমবিকাশ অর্থাৎ সময়ত ভাষা তার কেনে ধরনের পরিবর্তন হব পারে ইত্যাদি কথা ইয়াত খরচি মারি আলোচনা করা হয়। ভাষার প্রকৃতির যথাযথ বর্ণনা ইয়ার আমি মূল লক্ষ্য বলে কব পার। আমি আগতেই কই আহিছো যে আন জীব জন্তুর মাত কথা আর মানুষের মাত কথার মাজত পার্থক্য আছে। মানুষে ভাষা মুখেরে উচ্চারণ করে, মুখ বলে কলেও মুখমণ্ডল নাহিকা বিবর ইয়ার কিছু অঙ্গ ভাষা কোয়া প্রক্রিয়াটির সঙ্গে জড়িত হয়ে থাকে। আমার দুই ওঠ, দাঁতর গুড়ি, জিভা, তালু, গলকোষ, খটিকা এই অঙ্গ প্রত্যঙ্গ সমূহক আমি একেলগে বাগিন্দ্রিয় বলে কোম। গতি ভাষাত এই বাগিন্দ্রিয় বা বাকযন্ত্র সমূহের জড়িয়ে কেনে ধরনের ধ্বনি উচ্চারণ করা হয়, বাগিন্দ্রিয় জড়িয়ে উচ্চারণ করা ধ্বনি সমূহের বৈশিষ্ট্য কেনে ধরনের হয়, সকলো ভাষার এই বাগিন্দ্রিয় সমূহের জড়িয়ে উচ্চারণ করা ধ্বনি সমূহের প্রকৃতি একে নে, আকো সেই ধ্বনি সমূহরে কেনে ধরনের রূপ সৃষ্টি করা হয়, রূপ লগলগায় কেনে ধরনের বাক্য গঠন করা হয় ইত্যাদির বিষয়ে ভাষা বিজ্ঞানে আলোচনা করে। ভাষা বিজ্ঞানে আলোচনা করা ভাষার বিষয়সমূহ যদি আমি চাও তেনেহলে আমি দৃষ্টিভঙ্গীর পার্থক্য আমি দেখা পাও। অর্থাৎ ইয়াত ভাষার মূলপাঠ, ভাষার গঠন প্রক্রিয়া, প্রকৃতি বা পরিবর্তন এই গোটেইখিনি কথা একে ধরনের বিচার করা নহবও পারে। কেতিয়াবা এটা নির্দিষ্ট সময়ত ভাষা এটার রূপ কেনেকুয়া, ভাষা এটা কোনকেইটা উপাদানে গঠিত সেইটো কথা চাওয়া হব পারে। তেতিয়া আমি সেই দৃষ্টিভঙ্গীক কম ভাষা অধ্যয়নের বর্ণনাত্মক দৃষ্টিভঙ্গী। আকো আমি জানো যে এটা ভাষা সদায় একটা রূপত না থাকে, সময়ের সুতত বিভিন্ন কারণত ভাষার পরিবর্তন হয়। আকো ভাষার আটাইকেইটা উপাদান অর্থাৎ ধ্বনি, রূপ, বাক্য, অর্থ এইকেইটাও একে ধরনের পরিবর্তন নহব পারে। কেতিয়াবা ধ্বনির পরিবর্তন বেশি চকুত পড়া হব পারে, কেতিয়াবা রূপর পরিবর্তন চকুত লগা হব পারে, আকো কেতিয়াবা শব্দর পরিবর্তন বেশি চকুত লগা হব পারে, বা কেতিয়াবা বাক্যর গঠনের সাল সলনি হব পারে। গতি সময়ের হাতত ভাষা এটার কেনে ধরনের পরিবর্তন হয় সেই পরিবর্তনে ভাষা এটা মূলর সত্যি সি যু ভাষারপা উৎপত্তি হয়েছে সেই ভাষাটির সত্যি সি কিমান সম্বন্ধযুক্ত হয়ে থাকিব সেই কথাটো নির্ভর করে। যদি ভাষা এটার সময়ের সুতত বেশি পরিবর্তন হয় তেনহলে সি তার মূল রূপরপা বহুখিন আঁতরি আহিব। আকো একটা মূল রূপরপা ওলা বিভিন্ন ভাষাসমূহের মাজত সম্বন্ধ থাকে, এনে ধরনের সময়ের সুতত এটা ভাষার কেনে ধরনের পরিবর্তন হয়, তার অন্য ভগ্নী ভাষাসমূহের সঙ্গে তার কেনে ধরনের সম্বন্ধ ইত্যাদি কথাও ভাষা বিজ্ঞানত খরচি মারি আলোচনা করা হয়। আর যেতিয়া সময়ের সতত হওয়া ভাষা এটার পরিবর্তন সম্পর্কে আলোচনা করা হয় তেতিয়া আমি তাক ভাষা অধ্যয়নের ঐতিহাসিক দৃষ্টিভঙ্গী বলে কোম। ভাষা অধ্যয়নের ঐতিহাসিক দৃষ্টিভঙ্গিয়ে ভাষা এটার মূল নিরূপণত সহায় করে আর এই ঐতিহাসিক দৃষ্টিভঙ্গিয়ে ভাষাসমূহক কিছু পরিমাণে শৃঙ্খলিত হওয়াত সহায় করে। ঐতিহাসিক দৃষ্টিভঙ্গিরপরাই আমি ভাষাসমূহক তার মূলরপরা ওলা সূত্র অনুসরি কিছু আমি গোটত ভগাব পারো, যাক আমি ভাষা পরিয়াল রূপে অভিহিত করছো। আকো ভাষা এটাই তার মূল রূপরপরা ফালরি কাটি আহতে তার
হইতে যিকেইটা ভগ্নী ভাষা থাকিব সেই ভগ্নী ভাষাসমূহৰ সৈতে তাৰ কেনেধৰণৰ সম্বন্ধ বা তাৰ সাদৃশ্য বৈসাদৃশ্য কেনেধৰণৰ সেই সম্বন্ধেও আমি চাব পাৰোঁ। ভাষাক যেতিয়া আমি তাৰ ভগ্নী ভাষাৰ সৈতে তাৰ সাদৃশ্য বৈসাদৃশ্য সম্পৰ্কে আমি আলোচনা কৰিম তেতিয়া আমি তাক কওঁ তুলনামূলক দৃষ্টিভংগী। উদাহৰণস্বৰূপে ভাৰতীয় আৰ্য ভাষাৰ পৰা অসমীয়া ভাষা ওলাইছে, আকৌ ইয়াৰ যদি আমি মূল বিচাৰি চাওঁ তেনেহ'লে ইয়াৰ মূল হিচাপে পাওঁ আমি মাগধী প্ৰাকৃত। এই প্ৰাকৃতৰ পৰা আমি কেইবাটাও ভাষা আমি উৎপত্তি হোৱা দেখিবলৈ পাওঁ, অসমীয়া, বঙলা, উৰিয়া, মৈথিলী, মগহী, ভোজপুৰী, এইকেইটা হৈছে একেটা মূলৰ পৰা উৎপন্ন হোৱা ভাষা, সেই সূত্ৰে ইহঁত ভগ্নী ভাষা। এই ভাষাকেইটাৰ মাজত নিশ্চিতভাৱে কিছুমান সাদৃশ্য থাকিব, নিশ্চিতভাৱে কিছুমান বৈসাদৃশ্য থাকিব। এই সাদৃশ্য বৈসাদৃশ্য সম্বন্ধেও আমি ভাষা বিজ্ঞানত আলোচনা কৰোঁ আৰু তেতিয়া আমি সেইটো দৃষ্টিভংগীক ক'ম ভাষা অধ্যয়নৰ তুলনামূলক দৃষ্টিভংগী। একেধৰণে ভাষাসমূহৰ মাজত বৈসাদৃশ্য থাকে, ভগ্নী ভাষাৰ মাজত যিমানখিনি বৈসাদৃশ্য তাতোকৈ বেছি বৈসাদৃশ্য থাকে বেলেগ বেলেগ উৎসৰ পৰা ওলোৱা ভাষাসমূহৰ মাজত। যেতিয়া আমি বিভিন্ন উৎসৰ পৰা ওলোৱা ভাষাৰ মাজৰ বৈসাদৃশ্য সম্বন্ধে আলোচনা কৰোঁ তেতিয়া আমি তাক কওঁ ভাষা অধ্যয়নৰ বিৰোধমূলক দৃষ্টিভংগী। এনেধৰণে আমি ভাষা বিজ্ঞানত ভাষা এটাৰ স্বৰূপ, ভাষাৰ প্ৰকৃতি, ভাষাৰ গাঠনিক উপাদান, সময়ৰ সতত হোৱা ভাষাৰ পৰিৱৰ্তনৰ গতি প্ৰকৃতি সম্বন্ধে আলোচনা কৰোঁ। আমি ইতিমধ্যে ব্যাকৰণ কি, ভাষা বিজ্ঞান কি, সেই কথা কিছু গম পালোঁ। গতিকে ভাষা অধ্যয়নৰ দুটা ধাৰা হিচাপত আমি ব্যাকৰণ আৰু ভাষা বিজ্ঞানক তুলনা কৰিব পাৰোঁ। দৰাচলতে ব্যাকৰণ আৰু ভাষা বিজ্ঞান ভাষা অধ্যয়নৰ কালানুগত বিভাজন, সেই হিচাপত ইহঁত দুটা এটা মুদ্ৰাৰ ইপিঠি আৰু সিপিঠি। প্ৰাচীন কালত উভয়ৰে মাজত পাৰ্থক্য থাকিলেও এতিয়া সেই পাৰ্থক্য কমি আহিছে। যদি আমি উভয়কে তুলনা কৰি চাওঁ তেনেহ'লে আমি কেইটামান আমি দিশ পাম। আমি এনেধৰণে চাব পাৰোঁ, প্ৰথম কথা, ব্যাকৰণৰ পৰিসৰ অতি সীমিত। ইয়াত ভাষাৰ লিখিত বা মান্য ৰূপৰহে বিশ্লেষণ থাকে, ভাষাৰ সামগ্ৰিক ৰূপৰ আলোচনা ইয়াত নাথাকে। ভাষাৰ সামগ্ৰিক ৰূপ বুলি ক'লে আমি ভাষাৰ আটাইকেইটা গাঠনিক উপাদান, ধ্বনি, ৰূপ, বাক্য, অৰ্থ, এই চাৰিটাৰ আলোচনাক বুজোঁ। কিন্তু ব্যাকৰণত ধ্বনি আৰু ৰূপ এইকেইটাৰহে আমি আলোচনা দেখিবলৈ পাওঁ। উদাহৰণস্বৰূপে আমি যদি প্ৰাচীন ভাৰতীয় ব্যাকৰণৰ ধাৰাত যদি চাওঁ সেইখিনি সময়ত যিখিনি ব্যাকৰণ ৰচনা হৈছিল সেই ব্যাকৰণসমূহত ধ্বনি, ধ্বনিৰ উচ্চাৰণ, ধ্বনিৰ প্ৰকৃতি, পদ গঠন, কাল, বিভক্তি, বচন এইখিনি বিষয়ৰহে আমি তাত আলোচনা থকা দেখিবলৈ পাওঁ। বাক্য আৰু শব্দ এইকেইটা পৰিহাৰ কৰা হৈছে। কিন্তু ইয়াৰ তুলনাত ভাষা বিজ্ঞানৰ পৰিধি অতি ব্যাপক। ইয়াত ভাষাৰ আটাইকেইটা উপাদানৰ বিষয়ে আলোচনা কৰা হয়, ভাষাৰ জন্মৰ বিষয়ে আলোচনা কৰা হয়, ভাষাৰ বিকাশ সম্পৰ্কে অধ্যয়ন কৰা হয়, ভাষাৰ গঠন সম্পৰ্কে অধ্যয়ন কৰা হয়। কোনোবা এটা নিৰ্দিষ্ট সময়ত ভাষা এটাৰ গঠন কেনেধৰণৰ সেই কথা বৰ্ণনাত্মক ভাষা বিজ্ঞানত আলোচনা কৰা হয়, আকৌ সময়ৰ সোঁতত সময়ৰ লগে লগে বিভিন্ন কাৰণবশতঃ ভাষাৰ ধ্বনি, ৰূপ, বাক্য, অৰ্থৰ কেনেধৰণে পৰিৱৰ্তন হয় সেই সন্দৰ্ভতো আলোচনা কৰা হয়, বা এটা ভাষা আন ভাষাৰ সৈতে কি বিষয়ত মিলে, কি বিষয়ত নিমিলে সেই সম্পৰ্কেও আলোচনা কৰা হয়। গতিকে ব্যাকৰণ আৰু ভাষা বিজ্ঞান উভয়ৰে মাজত অধ্যয়নৰ পৰিসৰৰ পাৰ্থক্য আমি দেখিবলৈ পাওঁ। দ্বিতীয় কথা, ব্যাকৰণত ভাষাৰ লিখিত ৰূপৰহে আলোচনা থাকে। আমি আগতেই কৈ আহিছোঁ যে প্ৰাচ্য আৰু পাশ্চাত্য উভয়তে ভাষা অধ্যয়নৰ পৰম্পৰা অতি প্ৰাচীন,
আৰু সেই পৰম্পৰা আছিল অনুশাসনধৰ্মী। সাহিত্যিক ভাষাৰ পবিত্ৰতা বা শুদ্ধতা ৰক্ষা কৰাৰ কাৰণেহে ভাষা অধ্যয়ন কৰা হৈছিল। গতিকে বৈদিক সাহিত্যৰ ভাষা হিচাপে সংস্কৃত বা বৈদিক ভাষাৰ গঠন আছিল সেই সময়ৰ ব্যাকৰণৰ লক্ষ্য। একেধৰণে গ্ৰীকৰ ক্ষেত্ৰতো ধ্ৰুপদী সাহিত্য ইলিয়াড বা অডিচিৰ যিটো ভাষা, সেই ভাষাৰ গাঠনিক দিশ পৰ্যালোচনা কৰাটোহে আছিল সেই সময়ৰ ব্যাকৰণৰ লক্ষ্য। স্পষ্টত ই ভাষাৰ লিখিত ৰূপক লৈ ব্যস্ত আছিল। আনহাতে ভাষা বিজ্ঞানত ভাষাৰ কথিত আৰু লিখিত দুয়োটাৰ ওপৰত আলোচনা কৰা হয়। ক'বলৈ গ'লে ভাষা বিজ্ঞানত লিখিত ৰূপতকৈও কথিত ৰূপকহে বেছি গুৰুত্ব দিয়া হয়, কিয়নো মানুহে আগেয়ে ভাষা ক'বলৈহে শিকে। লিখিত ভাষাৰ জ্ঞান মানুহে বহু দেৰিকৈহে লাভ কৰে। সেইকাৰণে ঊনবিংশ শতিকাত ফাৰ্ডিনাণ্ড দা চুচুৰে ভাষা অধ্যয়নৰ ক্ষেত্ৰত কথিত ভাষাৰ ওপৰতহে গুৰুত্ব দিছিল। তেওঁ ভাষাৰ কালক্ৰমিক অৰ্থাৎ এটা নিৰ্দিষ্ট সময়ত ভাষা এটাৰ ৰূপ কেনেধৰণৰ হৈ থাকে সেই কথাটো অধ্যয়নৰ ওপৰতহে তেওঁ গুৰুত্ব আৰোপ কৰিছিল। তৃতীয়তে ব্যাকৰণকাৰ বা ব্যাকৰণ লেখক আৰু ভাষা বিজ্ঞানী উভয়ৰে দৃষ্টিভংগীৰ মাজতো পাৰ্থক্য আছে। ব্যাকৰণ লেখক সদায় সংৰক্ষণশীল। ব্যাকৰণিকসকলে ভাষাক নিয়ম কানুনৰ মাজত বান্ধি ৰাখিব খোজে। ইয়াৰ উৎকৃষ্ট উদাহৰণ হিচাপে আমি পাণিনিৰ কথা ক'ব পাৰোঁ। খ্ৰীষ্টপূৰ্ব পঞ্চম শতিকামানৰ সময়ত যেতিয়া বেদৰ ভাষাৰ পৰিৱৰ্তন হ'বলৈ ধৰিছিল, মানুহৰ মুখত যেতিয়া সেই ভাষা বিভিন্ন ধৰণে পৰিৱৰ্তিত হৈছিল, তেতিয়া সেই বেদৰ ভাষাৰ পবিত্ৰতা ৰক্ষা কৰাৰ কাৰণে ঋষি মুনিসকল উঠি পৰি লাগিছিল। পাণিনিয়ে বেদৰ সেই ভাষা যাতে আৰু পৰিৱৰ্তিত হ'ব নোৱাৰে তেনেধৰণে তেওঁ নীতি নিয়ম বান্ধি বেদৰ ভাষাক সংস্কাৰ কৰিছিল আৰু অষ্টাধ্যায়ী ব্যাকৰণত সেই নীতি নিয়মসমূহ তেওঁ গ্ৰথিত কৰিছিল। সংস্কাৰ কৰাৰ কাৰণে সেই ভাষাটোক কোৱা হ'ল সংস্কৃত ভাষা, সি যাতে আৰু পৰিৱৰ্তন হ'ব নোৱাৰে। সেইকাৰণে পাণিনিৰ অষ্টাধ্যায়ী ব্যাকৰণে বান্ধি দিয়া নীতি নিয়ম অনুসৰি যদি ভাষাটো লিখা হয় তেনেহ'লেহে সেই ভাষা শুদ্ধ বুলি গণ্য কৰা হৈছিল। এনেদৰে নীতি নিয়মৰ মাজত বান্ধি থোৱা কাৰণেই ভাষাটোৰ আমি আৰু কোনো পৰিৱৰ্তন হোৱা দেখা নাপাওঁ। একে কথা প্ৰাচীন গ্ৰীকৰ ক্ষেত্ৰতো হৈছিল যে সেই সময়ৰ ব্যাকৰণকাৰসকলো আছিল ৰক্ষণশীল মনোভাৱৰ। ইয়াৰ বিপৰীতে ভাষা বিজ্ঞানীয়ে ভাষাক বান্ধি ৰাখিব নোখোজে, কোনো নীতি নিয়মৰ মাজত ভাষাক আবদ্ধ কৰি ৰাখিব নোখোজে। সময়ৰ হাতত ভাষা পৰিৱৰ্তন হ'বই, ই স্বাভাৱিক পৰিৱৰ্তনা। সময়ৰ হাতত ভাষা এটাৰ কেনে পৰিৱৰ্তন হ'ব সেইটো বিশ্লেষণ কৰাটোহে তেওঁলোকৰ লক্ষ্য। একেধৰণে সময়ৰ সোঁতত ভাষা পৰিৱৰ্তন হ'লেও সেই পৰিৱৰ্তনৰ গতি অতি মন্থৰ। সেই হিচাপত আমি এটা নিৰ্দিষ্ট সময়ত ভাষা এটাৰ ৰূপ কিছু পৰিমাণে স্থিৰীকৃত হৈ থকা বুলি ক'ব পাৰোঁ। গতিকে সেই নিৰ্দিষ্ট এচোৱা সময়ত ভাষা এটাৰ স্বৰূপ কেনেকুৱা সেই কথা তেওঁলোকে বিশ্লেষণ কৰিব খোজে। সময়ৰ হাতত ভাষাৰ কেনে পৰিৱৰ্তন হ'ব পাৰে বা এটা সময়ত ভাষাৰ প্ৰকৃত স্বৰূপ কেনে হ'ব পাৰে সেয়া বিশ্লেষণ কৰাটোহে হৈছে ভাষা বিজ্ঞানীৰ উদ্দেশ্য বা লক্ষ্য। এই ক্ষেত্ৰত আমি ব্যাকৰণবিদ আৰু ভাষা বিজ্ঞানী উভয়ৰে মনোভাৱৰ আমি পাৰ্থক্য দেখা পাওঁ। ভাষা বিজ্ঞান আৰু ব্যাকৰণৰ আন এটা মন কৰিবলগীয়া পাৰ্থক্য হৈছে ভাষা বিজ্ঞানত ভাষাৰ বিশেষ ৰূপৰ পৰা সামান্য ৰূপলৈকে অধ্যয়ন কৰা হয়। অৰ্থাৎ এটা ভাষাৰো বিতং বিশ্লেষণ কৰা হ'ব পাৰে বা পৃথিৱীত প্ৰচলিত ভাষাসমূহৰো সামগ্ৰিক অধ্যয়ন হ'ব পাৰে আৰু তেনেকুৱা সামগ্ৰিক অধ্যয়নেৰে
ভাষাৰ বিভিন্ন নীতি নিয়মক সাধাৰণীকৰণ কৰাৰো এটা প্ৰৱণতা থাকে। ইয়াৰ বিপৰীতে ব্যাকৰণত ভাষাৰ এক বিশেষ ৰূপৰহে বিশ্লেষণ কৰা হয়। আকৌ ব্যাকৰণত ভাষা এটাৰ লিখিত ৰূপৰ পৰ্যালোচনা থাকে। আমি ইতিমধ্যেই কৈ আহিছোঁ যে ব্যাকৰণে সাহিত্যিক ভাষা এটাৰ গঠন সম্পৰ্কে আলোচনা কৰিবলৈ চায়। ই ভাষাৰ বিভিন্ন ৰূপভেদ সম্পৰ্কে আলোচনা নকৰে, কিন্তু বাস্তৱ ক্ষেত্ৰত যদি আমি চাওঁ, ভাষা এটা বিভিন্ন ৰূপত প্ৰচলিত হৈ থাকে। এটা ভাষাৰ লিংগভেদে ৰূপ থাকিব পাৰে, বয়সভেদে ৰূপ থাকিব পাৰে, ধৰ্ম সম্প্ৰদায়ভেদে বিভিন্ন ৰূপ থাকিব পাৰে। তাতোকৈ ডাঙৰ কথা, যেতিয়া এটা ভাষা এটা বিস্তৃত এলেকাত বিয়পি থাকে, তেতিয়া সেই এলেকাটোৰ ক্ষুদ্ৰ ক্ষুদ্ৰ পৰিসৰত, অৰ্থাৎ গাঁওভেদে হ'ব পাৰে, জিলাভেদে হ'ব পাৰে, ভাষাৰ বিভিন্ন আঞ্চলিক ৰূপে দেখা দিয়ে। আৰু ভাষা বিজ্ঞানীয়ে ভাষা এটাৰ তেনে বিভিন্ন আঞ্চলিক ৰূপবোৰৰ বিজ্ঞানসন্মত অধ্যয়ন কৰি এটা মান্য ৰূপ নিৰ্বাচন কৰে, যিটো মান্য ৰূপ সেই ভাষাটোৰ এটা সাহিত্যিক মৰ্যাদা লাভ কৰে। আৰু ব্যাকৰণে সেই মান্য ৰূপৰ আলোচনা কৰে। গতিকে আমি গমেই পালোঁ যে ব্যাকৰণৰ সৈতে, ভাষা বিজ্ঞানৰ সৈতে মান্য ভাষাৰ ধাৰণাও কিছু পৰিমাণে জড়িত। গতিকে আমি মান্য ভাষা কি সেই সম্পৰ্কে কিছু কথা জনা ভাল হ'ব। যে মান্য ভাষা কি সেয়া যদি আমি ক'বলগীয়া হয়, তেনেহ'লে আমি এনেধৰণে তাৰ সংজ্ঞা দিব পাৰোঁ, মান্য ভাষা হৈছে এটা জনসমষ্টিয়ে তেওঁলোকৰ উমৈহতীয়া কাম কাজবোৰ চলাবলৈ বাছি লোৱা এটা উপভাষা। এইখিনিতে উপভাষাৰ কথাটো আহি পৰিল। গতিকে উপভাষা কি সেয়াও আমি জানি লোৱা ভাল। উপভাষা হৈছে ভাষা এটাৰ সামাজিক ভিন্নতা বা আঞ্চলিক ভিন্নতা। এখন সমাজত বিভিন্ন মানুহ বাস কৰে, বিভিন্ন ধৰ্মৰ মানুহ বাস কৰে, সম্প্ৰদায়ৰ মানুহ বাস কৰে, বৰ্ণৰ মানুহ বাস কৰে। গতিকে ধৰ্ম সম্প্ৰদায় বৰ্ণভেদে মানুহৰ ভাষাৰ ভিন্নতা থাকে, আৰু তেনেকুৱা সামাজিক স্তৰভেদৰ যিটো ভিন্নতা তাক আমি কওঁ সামাজিক উপভাষা। আকৌ সেই ভাষাটো অঞ্চল অনুসৰি বেলেগ বেলেগ হয়। গাঁওভেদে বেলেগ হয়, অঞ্চলভেদে বেলেগ হয়, জিলাভেদে বেলেগ হয়। এনেদৰে ভাষাৰ যি আমি ভৌগোলিক ভিন্নতা পাওঁ তাক আমি কওঁ ভৌগোলিক উপভাষা। ভৌগোলিক উপভাষাৰ ক্ষেত্ৰত স্পষ্ট যে বিভিন্ন অঞ্চলৰ মানুহে বেলেগ বেলেগ ধৰণে কথা কয়, মানুহে কোৱা কথাৰ সমৰূপতা নাথাকে। এতিয়া কথা হৈছে অঞ্চল বিশেষে মানুহে বেলেগ ধৰণে কথা কয়, তেনেধৰণে কথা কৈ তেওঁলোকে নিজৰ মনৰ ভাৱ আনৰ আগত প্ৰকাশ কৰে আৰু দৈনন্দিন জীৱনৰ কাম কাজ চলায়। কিন্তু বিভিন্ন অঞ্চলৰ মানুহে যদি তেওঁলোকে কোৱা ধৰণে ভাষাটো লিখিবলৈ খোজে, তেনেহ'লে ভাষাটোৰ বিভিন্ন লিখিত ৰূপৰ সৃষ্টি হ'ব আৰু তেতিয়া উমৈহতীয়া কাম কাজবিলাক চলাবলৈ যথেষ্ট অসুবিধাৰ সৃষ্টি হ'ব। সেয়েহে লিখিত ভাষাৰ ক্ষেত্ৰত অসুবিধা নহ'বলৈ অথবা বৃহত্তৰ ভৌগোলিক এলেকাটোৰ মানুহসকলৰ বা মানুহবিলাকৰ উমৈহতীয়া কাম কাজবোৰ চলাওঁতে যাতে অসুবিধা নহয়, সেইকাৰণে সকলোৱে মিলি সামাজিক ৰাজনৈতিক সাংস্কৃতিকভাৱে প্ৰতিপত্তিশীল এটা উপভাষাক, সি সামাজিক উপভাষাও হ'ব পাৰে, সি আঞ্চলিক উপভাষাও হ'ব পাৰে, তাক লিখিত ভাষা বুলি গ্ৰহণ কৰে। আৰু সকলোৱে মিলি গ্ৰহণ কৰা সেই প্ৰতিপত্তিশীল উপভাষাটোৱেই হৈছে মান্য ভাষা বা সাধু ভাষা। মান্য ভাষা বুলি মানি লোৱাৰ পিছত সেই ভাষাটোৰ জৰিয়তে এটা বৃহত্তৰ ভৌগোলিক এলেকাৰ মানুহে সকলো ধৰণৰ চৰকাৰী কাম কাজ, অফিচ কাছাৰীত সেই ভাষাটো ব্যৱহাৰ কৰে। সেই বৃহত্তৰ অঞ্চলটোৰ শিক্ষানুষ্ঠানসমূহত সেই ভাষাটোৰ ব্যৱহাৰ হয়। দূৰদৰ্শন, অনাতাঁৰ বা সংবাদ পত্ৰ আদিৰ দৰে প্ৰচাৰ মাধ্যমসমূহত সেই ভাষাটো ব্যৱহাৰ কৰিবলৈ ধৰে। তাতোকৈ ডাঙৰ কথা, বিভিন্ন উপভাষা কোৱা লোকসকলেও পৰস্পৰৰ মাজত যোগাযোগ কৰিবলৈ সেই ভাষাটোৱে ব্যৱহাৰ কৰে।
গতিকে মান্য ভাষা হৈছে সৰ্বগ্ৰহণযোগ্য এটা উপভাষা। সেইকাৰণে পৰাহলীয়া ব্যাকৰণত সাধু বা মান্য ভাষাৰ বিশ্লেষণ আৰু আলোচনা থাকে। এইখিনিলৈকে আমি ভাষা কি, ভাষাৰ অধ্যয়ন কিয় কৰা হয়, ভাষা অধ্যয়নৰ ফলত কেনেধৰণে আমি ব্যাকৰণ, ভাষা বিজ্ঞান এনেধৰণৰ পৰম্পৰাসমূহ পালোঁ, সেই পৰম্পৰাৰ লগত কেনেধৰণে মান্য ভাষা জড়িত সেই কথাটো আমি গম পালোঁ। গতিকে এই পাঠদান কাৰ্যসূচীৰ অন্তত আমি স্পষ্টভাৱে ক'ব পাৰোঁ যে মানুহৰ যোগাযোগৰ প্ৰধান মাধ্যম হিচাপে বিবেচনা কৰা ভাষা সন্দৰ্ভত মানুহৰ যি ঔৎসুক্য, যি আগ্ৰহ, সেই আগ্ৰহৰ পৰিণতিতে খ্ৰীষ্টপূৰ্ব বহু হেজাৰ বছৰ আগৰে পৰা প্ৰাচ্য আৰু পাশ্চাত্য উভয়তে ভাষা অধ্যয়ন আৰম্ভ হৈছিল। আৰু সেই ভাষা অধ্যয়নৰ কালানুগত পৰিক্ৰমাত আমি ব্যাকৰণ আৰু ভাষা বিজ্ঞান এই দুটা ধাৰণা পাওঁ। ইয়াৰ ভিতৰত ব্যাকৰণ হৈছে অনুশাসনধৰ্মী বা নিৰ্দেশাত্মক, য'ত ভাষাৰ শুদ্ধ অশুদ্ধ বিচাৰ কৰাটোক গুৰুত্ব দিয়া হৈছিল। সেই হিচাপত ই ভাষাৰ লিখিত ৰূপক লৈয়ে ব্যস্ত আছিল। সময়ৰ লগে লগে ভাষা অধ্যয়নৰ সেই দৃষ্টিভংগীৰ সলনি হৈছে। ব্যাকৰণত কেৱল এটা ভাষাৰো এটা খণ্ডিত ৰূপৰহে আমি আভাস পাওঁ, কিন্তু সময়ৰ লগে লগে ভাষাৰ আটাইকেইটা গাঁথনিক উপাদানৰ বিতং আলোচনা কৰাৰ ওপৰত গুৰুত্ব দিয়া হ'ল। আৰু খ্ৰীষ্টপূৰ্ব তৃতীয় চতুৰ্থ শতিকাত আৰম্ভ হোৱা সেই ব্যাকৰণৰ ধাৰা ঊনবিংশ শতিকাত ভাষা বিজ্ঞান অভিধাৰে পৰিচিত হ'ল। আৰু ভাষা বিজ্ঞান অভিধাৰে পৰিচিত হোৱাৰ সময়ত ভাষাৰ অধ্যয়ন সামগ্ৰিক হৈ পৰিল। সি কেৱল কোনো এটা ভাষাতে আবদ্ধ নাথাকিল, সি পৃথিৱীৰ সকলো ভাষাৰে সামগ্ৰিক অধ্যয়নত গুৰুত্ব দিলে। ভাষা এটাৰ খণ্ডিত ৰূপৰ অধ্যয়নতো সি আবদ্ধ নাথাকিল, ভাষাৰ সি আটাইকেইটা উপাদানৰ অধ্যয়নত সি গুৰুত্ব আৰোপ কৰিলে। তাতোকৈ ডাঙৰ কথা, ব্যাকৰণ কেৱল লিখিত ভাষাক লৈ ব্যস্ত হৈ থকাৰ বিপৰীতে আধুনিক ভাষা বিজ্ঞানে ভাষাৰ লিখিত আৰু কথিত দুয়োটা ৰূপৰ অধ্যয়নতেও গুৰুত্ব দিলে। এই দুটা ৰূপৰ ভিতৰতো ই কথিত ৰূপৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰিলে। এতিয়াও আমি ব্যাকৰণ শব্দটো প্ৰয়োগ কৰোঁ, ভাষাৰ অধ্যয়ন বুলি ক'লেই আমি ব্যাকৰণ বুলি কওঁ, কিন্তু সেই ব্যাকৰণ আৰু এতিয়াৰ ব্যাকৰণ দুয়োটাৰ মাজত পাৰ্থক্য নথকা নহয়। এতিয়া ভাষা বিজ্ঞানীসকলে ব্যাকৰণৰ প্ৰকৃতি সামগ্ৰিক হোৱাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে, আৰু সেইকাৰণে কোনো কোনো ভাষাৰ ক্ষেত্ৰত আমি ব্যাকৰণ কেৱল সাধু বা মান্য ভাষাটোৰেই আমি ৰচনা হোৱা দেখা নাপাওঁ, বৰঞ্চ বিভিন্ন অঞ্চলত প্ৰচলিত হৈ থকা উপভাষাসমূহৰো ব্যাকৰণ প্ৰণয়নৰ ওপৰত মনোনিৱেশ কৰা আমি দেখিবলৈ পাওঁ। গতিকে আমি এটা কথাই ক'ব পাৰোঁ, ব্যাকৰণ, ভাষা বিজ্ঞান আৰু মান্য ভাষা এই তিনিওটাৰ মাজত সম্পৰ্ক আছে। মান্য ভাষা হৈছে এটা অঞ্চলৰ উমৈহতীয়া যোগাযোগৰ মাধ্যম, আৰু সেই ভাষাটোক অধ্যয়ন কৰা হয় ব্যাকৰণত বা ভাষা বিজ্ঞানত। গতিকে এইটো দিশৰ পৰা চাব গ'লে ব্যাকৰণ আৰু ভাষা বিজ্ঞান উভয়ৰে বিষয়বস্তু হৈছে ভাষা। ধন্যবাদ।